Hello students, welcome to my YouTube channel e-learning hub. আজি এটা স্পেশাল ভিডিও লৈ আহিছো তোমালোকৰ বাবে, যেহেতু তোমালোকৰ 2024 চনত হ'বলগীয়া যেটো HSLC পৰীক্ষা, এই HSLC পৰীক্ষা আজি ৰুটিনটো ওলালে আৰু এই ৰুটিন মতে পৰীক্ষা 16 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব। গতিকে 16 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব। সো আজি যে ভিডিও বনাই আছো, আজিৰ ডেটটো হ'ল অক্টোবৰ মাহৰ 9 তাৰিখ। আৰু যদি আজিৰ পৰা হিচাপ কৰা হয় তেতে হলে তোমালোকৰ আজিৰ পৰা মেট্ৰিক পৰীক্ষা লৈ তোমালোকৰ আছে 1 মাহ সৰি 4 মাহ 7 দিন। এটো যদি তুমি আমি দিনত কনভাৰ্ট কৰো তেতে হলে হ'ব 127 দিন। যেহেতু তোমালোকৰ 6টা সাবজেক্ট, গতিকে এটা সাবজেক্টত টোটাল দিন পৰিব গৈ তোমাৰ 21 ডেজ, মানে 21 দিন কই এটা সাবজেক্টত তোমালোকৰ দিন পৰিব। গতিকে তোমালোকৰ এই 21 দিনৰ ভিতৰত তোমালোকৰ এটা সাবজেক্ট ক্লিয়াৰ কৰিব লাগিব। গতিকে তোমালোকে এটা দিন যদি ইয়াৰ পৰা তোমালোকে হেৰাই যাব নষ্ট কৰি দিতে তেতিয়াহলে তোমালোকৰ যথেষ্ট ক্ষতি হ'ব। আৰু তোমালোকৰ ইয়াৰ মাজত তোমালোকৰ সেকেন্ড ইউনিট টেস্ট আছে, বাৰো বহুত কিবা কিবি প্ৰগ্ৰাম আছে। গতিকে আৰু 2-3 দিন এনেকৈ বাদ দে, তুমি যদি 6 ঘন্টা কৈ পঢ়া এটা দিনত, তুমি যদি প্ৰত্যেক দিনা 1 ঘন্টা কৈ পঢ়া তেতিয়াহলে তোমাৰ 21 দিনত তুমি কেনেকৈ কমপ্লিট কৰিবা হেতু সম্পূৰ্ণ তোমালোকৰ ওপৰত নিৰ্ভৰ কৰিব। আৰু এনেকৈ নহয় যে তোমালোকে কোৰ্স কমপ্লিট নকৰি তোমালোকে নপৰি পৰীক্ষা দিব যাব পাৰিবা, তেনেকুৱা নহয়। তোমালোকৰ এনি হাউ কমপ্লিট কৰিবই লাগিব। আৰু ইয়াৰ বাবে মাত্ৰ তোমালোকৰ এটা সাবজেক্টৰ বাবে 21 ডেজ, মাত্ৰ 21 দিন সময় আছে। এইখিনি সময়ৰ ভিতৰত তোমালোকে কোৰ্সখিনি ক্লিয়াৰ কৰিব লাগিব। যেহেতু তোমালোকৰ 16 ফেব্ৰুৱাৰীৰ পৰা পৰীক্ষা আৰম্ভ হ'ব, তাৰ পিছত তোমালোকে ইয়াৰ মাজত তোমালোকে পৰি এই গুটেখিনি সাবজেক্ট ক্লিয়াৰ কৰাৰ পিছত তোমালোকে আৰু কি কৰিব লাগিব, এখিনি ৰিভিজনও দিব লাগিব। গতিকে এটা সাবজেক্টৰ কাৰণে তোমালোকে 21 দিন বান্ধি লোৱা। এই 21 দিনৰ বাবে কেনেকুৱা তোমালোকৰ প্ল্যান থাকিব, তোমালোকে কেনেকৈ পৰিবা, এই প্ল্যানখিনি তোমালোকৰ সম্পূৰ্ণ নিজৰ মতে বনাই লোৱা। যে এই 21 দিন মোৰ টাৰ্গেট 21 দিনত এটা কিতাপ হেক কৰিব লাগিব। এই 21 দিনত তুমি যদি হেক কৰিব নোৱাৰা তেতিয়াহলে তুমি পৰীক্ষাত নিশ্চিতভাৱে ভাল ফলাফল দেখাব নোৱাৰা। গতিকে এইখিনিতে মই ৰুটিনখন এবাৰ চাই যাও। 16 ফেব্ৰুৱাৰী তোমালোকৰ ইংলিছ সাবজেক্ট আছে, 17 ফেব্ৰুৱাৰী তোমালোকৰ নাই, আৰু 20 ফেব্ৰুৱাৰী তোমালোকৰ সোশ্যাল সায়েন্স, আৰু সকলোবোৰ পৰীক্ষা তোমালোকৰ মৰ্নিং শিফটত হ'ব 9 am to 12 noon। তাৰ পিছত 21 ফেব্ৰুৱাৰী তোমালোকৰ নাই, 23 ফেব্ৰুৱাৰীত আছে MIL যেটো মডাৰ্ণ ইণ্ডিয়ান ল্যাঙ্গুৱেজ, এটো তোমালোকৰ অসমীয়া বড়ো তাৰ পিছত নেপালী এনেকুৱা যিবিলাক মডাৰ্ণ তোমালোকৰ যেটো মাতৃভাষা আছে সেইটো পৰীক্ষা হ'ব। তাৰ পিছত 26 ফেব্ৰুৱাৰী জেনাৰেল সায়েন্স, 27 ফেব্ৰুৱাৰী আছে ওয়েভিং এন্ড টেক্সটাইল ডিজাইন, এটো সকলৰ নহয়। তাৰ পিছত তোমাৰ কি আছে বড়ো ইলেক্টিভ আছে। তাৰ পিছত ফেব্ৰুৱাৰী 29 তাৰিখ জেনাৰেল ম্যাথ, তাৰ পিছত আছে 2 মাৰ্চ হিন্দি ইলেক্টিভ, তাৰ পিছত তোমালোকৰ 4 মাৰ্চত আছে এডভান্স ম্যাথ, জিওগ্ৰাফি, হিষ্টৰী, সংস্কৃত, তাৰ পিছত আৰাবিক, পাৰ্চিয়ান, হোম সায়েন্স, এই সকলোবিলাক ইলেক্টিভ সাবজেক্ট তোমালোকৰ 4 তাৰিখত হ'ব। আৰু 4 তাৰিখত তোমালোকৰ মেট্ৰিক পৰীক্ষা হেক। গতিকে এই ৰুটিনটো পোৱাৰ পিছত তোমালোকৰ নিশ্চিতভাৱে তোমালোকৰ কেনেদৰে পৰিব লাগিব আৰু কেনেকৈ তোমালোকৰ কোৰ্সখিনি কমপ্লিট কৰিব লাগিব তাৰ বাবে আছে মাত্ৰ 4 মাহ। আৰু এটা সাবজেক্টত মই আগত কৈ আহাৰ দৰে এটা সাবজেক্টত তোমালোকৰ আছে মাত্ৰ 21 ডেজ, 21 দিন। যদি তুমি এদিনো বাদ দিয়া তেতিয়াহলে থাকিব তোমাৰ 20 দিন। এই 20 দিনৰ ভিতৰত তোমালোকৰ গুটেই এখন কিতাপ তোমালোকৰ কমপ্লিট কৰিব লাগিব আৰু ৰিভিজনও দিব লাগিব। গতিকে তোমালোকে দেৰি নকৰি আজিৰ পৰা পঢ়া আৰম্ভ কৰি দিতে তোমালোকে এটা প্ল্যান বনাই লোৱা। সেই প্ল্যান মতে তোমালোকে কেনেদৰে পঢ়িবা প্ল্যানটো আজিৰ পৰা ষ্টাৰ্ট কৰি দিয়া। গতিকে তোমালোকৰ আগতে কৈ শুভেচ্ছা জনাই আজিৰ ভিডিওটো ইমানেই শেষ কৰিছো। থ্যাংক ইউ।